অল রাইট হে গাইস কি খবর আপোনালোকৰ খবৰ সকলোৰ ভাল জাৰ হিমন্ত আৰু মই হিমন্ত আৰু আপোনালোক আছে দাস ভাই ব্লগ আৰু আজি আকতুত্তম স্বাধীনতা দিৱসৰ সকলোকে শুভেচ্ছা জনালোঁ আৰু বৰ্তমান আছোঁ চন্দ্ৰপুৰ যোৱা ৰাস্তাত আগৰ আছে চন্দ্ৰপুৰ গেটটো দুজনমান বন্ধু আহিব লগা আছে পিছত ৰখি আছোঁ সিহঁতক তাৰপিছত একেলগে ৰাইডটো কৰিম চাই থাকক আৰু এইফালে মোৰ বাইকখন তো গাইজ মোৰ ব্লগকেইটা আহি পেলাই আৰু এইফালে আহি পেলাই এজন ইউটিউবাৰ জুবিন ব্লগ দাস ভাই ব্লগছ বহুত দিন মানে কথা পাতি আছিলোঁ মানে এনেকৈ আমাৰ লগ পাই ফিজিকেলি কথা পাতা নাছিল আজি ফিজিকেলি কথা পাতিলো বহুত ভাল লাগিল আৰু স্বাধীনতা দিৱসৰ সকলোকে সকলোকে শুভেচ্ছা থাকিল আৰু এইফালে আছে বন্ধুসকল Yes বন্দে মাতৰাম বন্দে মাতৰাম বন্দে মাতৰাম ওকে গাইস আমাৰ আজি ৰাইডত বাইক ইকি গনে আছে চাওক এইফালে এনেকে এনেকে ধৰি কি চলাবিনে আৰু গাইছ আমি সুন্দৰ পৰিৱেশৰ মাজেৰে এনেকৈ চন্দ্ৰপুৰৰ ৰাস্তাৰে গৈ আছোঁ চনকা ৰিজৰ্টলৈকে চলো চন্দ্ৰপুৰ পাৰ হৈ আমি মানে চনকা ৰিজৰ্ট গৈ আছোঁ আৰু আমাৰ গাইড হৈছে এইফালে জুবিন জুবিন ব্লগছ গাইড অলপ মানে এইটো ৰাস্তা আজি প্ৰথম আৰু এইফালে পাৰ্বতী পাহাৰলৈকে আহিছোঁ আৰু 4 কিলোমিটাৰমান গ'লেই পাম আৰু চনকা ৰিজৰ্ট তো গাইজ শেষত বহুখিনি ৰাস্তা মানে ৰাইড কৰি কৰি আহি আহি চন্দ্ৰপুৰ পাৰ হৈ এইফালে কাজালীয়া গাঁও পাৰ হৈ আহি পালোঁ আমি এয়া আগত চনকা ৰিজৰ্ট মানে কিছু সময় গ'লে পাম আৰু কাষত চাওক এইটো ব্ৰহ্মপুত্ৰ নদী পাৰ হৈ গৈছে আৰু এইফালে কাষেৰে ৰাস্তাটো মানে যিমান ভাবিছিলোঁ তাতকৈ বেছি ভাল আজি দিনটো কাৰণ ৰ'দ দিয়া নাই আৰু সুন্দৰ বঢ়িয়া বতাহ মাৰি আছে ঠাণ্ডা পৰিৱেশ আপোনালোকে আহিব পাৰে আৰু বেছিভাগ মানে দুচকীয়া বাহনে লৈ আছে চাৰিচকীয়া আনিলে ইয়াত পূৰা ৰাস্তাটো জাম হৈ গ'লে আৰু আগত আপোনালোকে দেখা পাইছে এই শিল দুটা মানে ইমান দিনে ইনষ্টাগ্ৰামৰ ফেচবুকতে দেখা পাইছোঁ আজি নিজে চচকৈ দেখা পাইছোঁ খুব সুন্দৰ পৰিৱেশ আৰু জুবিনে লৈ আহিছে এই ৰাইডটোত মানে সঁচাকৈ আৰু আল্টিমেট আৰু আগত আমি যাই গৈ পাম এই চনকা ৰিজৰ্টখন এইখন দেখা পাইছে চনকা ৰিজৰ্ট ইয়াতে আহিছে আৰু ইয়াতে ৰাইডাৰবিলাকে ৰখিছে আজি অলপ ইণ্ডিপেণ্ডেন্স ডে' পালন কৰিব আহিছে আমিও আহিলোঁ আৰু আগত কিছু সময় আমি ইয়াত আধা ঘণ্টামান থাকি আকৌ ৰিটাৰ্ণ হ'ম তো গাইছ আহি পালোঁ আমি চনকা আৰু এইখিনি যাওবন বুলি কয় কাৰণ এইফালে দেখা পাইছেনে এইবিলাক যাওবন আছে এইবিলাক আৰু এইটো হৈছে ব্ৰহ্মপুত্ৰ কি সুন্দৰ পৰিৱেশ আগতে এইবিলাক সব বালি হৈ থাকে কিন্তু এতিয়া পানীৰ কাৰণে গোটেই পানী হৈছে বালি হ'লে একদম আগলৈকে যাব পৰা যায় আৰু এইফালে মনালিছা আছে ৰাখছি বঢ়িয়া আৰু এইফালে আছে আমাৰ বন্ধুসকল আৰু সকলোৱে ফটো উঠি আছে এতিয়া আৰু এইফালে এজন মানুহ লগ পালোঁ যি নেকি আমি জুবিন ব্লগছত দেখা পাই থাকোঁ বহুত ৰোমান্টিক আৰু মানুহজন আৰু এইফালে তামোল পৰাইছে চিকন আৰু গাইজ এইফালে জুবিন ভাই ৰেডি কৰি আছে দ্ৰোণ আৰু এই ঠাইখিনি চনকা ঠাইখিনি ওপৰৰ পৰানো কেনেকুৱা দেখে এবাৰ চাই লওক দ্ৰোণৰ ভিউ গাইজ দিনটো ৰাইড কৰি কৰি আমি এতিয়া আহি পাইছোঁ আজালিয়া এখন কেফে আৰু হোমষ্টে কেফে খুব সুন্দৰ পৰিৱেশ ইয়াতে আহি ফ্ৰেছ ফ্ৰেছ হ'লোঁ আৰু এইফালে জুবিনে মানে খানা চানা অৰ্ডাৰ দিছে আৰু জুবিনৰ চিনাকি লগৰে আৰু ইয়াতে আহক আজালিয়া কেফে গাৰ্ডেন কেফে এণ্ড হোমষ্টে যদি কেতিয়াবা চন্দ্ৰপুৰ ফালে আহে ইয়াতে চন্দ্ৰপুৰ পাৰ হৈ আহি পিনে আমূল ফেক্টৰী এটা পাব তাৰে ওচৰতে এনেকুৱা এটা হোমষ্টে হোমষ্টে আছে ষ্টে কৰিব পাৰিব চাওক কি ধুনীয়া এনেকুৱা ৰুম আপোনালোকে প্ৰায় 1500 টকাৰ ভিতৰত পাই যাব নামত য'ত আপোনালোকে খোৱা লোৱাৰ ব্যৱস্থা গোটেইখিনি পাব এতিয়া আমাৰ খোৱা লোৱাৰ ব্যৱস্থা তেওঁলোকে কৰিছে ড্ৰিংক চিংক্স গোটেই কিবা কিবি এনেকৈ দিব এতিয়া গোটেইখিনি খাই লৈ ইয়াৰ পৰা আমি যাম বিদায় ল'ম আৰু ইমানতে আজি স্বাধীনতা দিৱসৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ 78তম স্বাধীনতা দিৱসৰ তো গাইজ
গম পালে আজি ধুনিয়াকে বহুত ভিডিও বনাম আছিলো আজি জুবিনক মানে জুবিনৰ হেৰিত মানে জছতে বনাই দিলোঁ আৰু এই আছিল সৰু এটা ভিডিঅ' যদি ভিডিঅ'টো ভাল পালে যেনে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব আকৌ এটা নতুন ভিডিঅ' লগ পাম তেতিয়ালৈকে বাচি খাবা জাগি হ'বা বাচি খাবা জাগি হ'বা আৰু সকলোৱে ধুনীয়াকৈ জীয়াই যাবা বাই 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 তো গাইজ আজি রাইড করি কেন লাগিল বড়িয়া বড়িয়া আৰু এইফালে আমাৰ ওয়েলকাম ড্রিংস আহি গল আৰু গাইজ ৰাতিপুৱাৰ পৰা ৰাইড কৰি এতিয়া খাবলৈ ওলাইছোঁ গেলে আমাৰ খানা আহি গল